Prospita. Aji Mukoli Dohoy Ahomiya Kotha Subi Sri Raghupati. Subikhan Onidisto Kalar Babe Mukti Nikhedhagya Niyalar. Usa Niyalar Drastov Hose Prozitok Hoylian Horma. Purbar Prozitok Dhritiman Horma Sukti Ulonghar Obhijog Tuli Torisil Gusar. Dhritiman Horma Nimno Adalata Sri Raghupati Biruddhe Torisil Gusar. E Gusarat Nimno Adalate 15 July Loike Homoy Hima Disil. Iyar Pisote Usa Niyalar Drastov Subikhanar Prozitok Hoylian Horma. Humbare Usa Niyalar Hunani Hobo E Gusarar. Humbare Onusito Hobologia Hunani Pisote Hidha Hobo, Muktidin. Sri Raghupati Sobir Muktid, Nialor Sugiradek, Rai Pratavan, Obinata Rubi Horma, Nialor Drasto Hobo Rubi Horma, as in Nialor Abedon, Dakil Koribo, Binatazone, Tazanamote, Sobe Conoclo, Hatuk, Bitterkor, Sustikora Jose, Sobe Conor, Luxan Hole, Gusoria Poca, Jogoria Hobobulu, Montebo, Rubi Horma, Aziracho Hatita, Sobe Grihat, Muktibar, Hom Havana, Say, Raghupati Sobe Conor, Raghupati Sobe Conoclo, Dian, Nialor, Raya Gruto Hinbuli Kose, Sobe Conor, Moon of Hinata Rubi Horma. আৰু ইমান হেমি জনাইছে যে প্ৰহবেদনা সফট আছে নতুন অসমীয়া বুলছবি শ্ৰী ৰঘুপতি দুই প্ৰযোজকৰ সংঘাতত মুক্তিৰ ক্ষেত্ৰত এতিয়া অনিশ্চয়তাত ভুগিছে ৰবি শর্মা অভিনীত ছবিখনে ছবিখন অনিৰ্দিষ্ট কালৰ বাবে মুক্তি নিষেধাজ্ঞা ন্যায়ালয়ৰ ইফালে উচ্চ ন্যায়ালয়ে স্থগিতাদেশ সন্দৰ্ভত অহা সোমবাৰে শুনানি গ্ৰহণ কৰিব উল্লেখযোগ্য যে ছবিখনৰ প্ৰদৰ্শন বন্ধ কৰিবৰ বাবে ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল পূৰ্বৰ প্ৰযোজক ধৃতিমান শর্মা সুক্তি উলংঘাৰ অভিযোগ তুলি গুছৰ তৰিছিল ধৃতিমান শর্মাই ধৃতিমান শর্মাৰ নিম্ন আদালতত ৰঘুপতিৰ বিৰুদ্ধে তৰিছিল গুছৰ আৰু এই গুছৰত নিম্ন আদালতে 15 জুনলৈ সময় সীমা দিছিল ইয়াৰ পিছতে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হয় ছবিখনৰ বৰ্তমানৰ প্ৰযোজক হৈলেন শর্মা সোমবাৰে উচ্চ ন্যায়ালয়ত শুনানি হ'ব এই গুছৰৰ সোমবাৰে অনুষ্ঠিত হ'বলগীয়া শুনানিৰ পিছতে সিদ্ধান্ত হ'ব মুক্তিৰ দিন এটো আৰু কি হয় এটো উপায়টো নাই কেতিয়াবা হৈ যায় এটো আমাৰ কাৰণে মই ভাবিছো এটো আশীৰ্বাদী আৰু কাৰণ মই অকণমান প্ৰমোশন অকণমান মোৰ অকণমান কমি আছিল মই দুদিন অকণমান সময় পালোঁ অলপ প্ৰমোশন কৰিব পাৰিম নেকি মই কাৰণ একেবাৰে মই প্ৰমোশন কৰিব পৰা নাছিলোঁ দুটা দিন পালে আকৌ হয়তো দুখন পোষ্টাৰ ছাৰ বেনাৰ মই লগাব আপোনালোকে চাইছেনে বেলেগ চিনেমাত বহুত পোষ্টাৰ বেনাৰ লাগি যায় ইতিমধ্যে মই লগাব পৰা নাই মই অলপ সময় পাইছোঁ আকৌ দুই চাৰিখন পোষ্টাৰ বেনাৰ লগাওঁ আদালতৰ ওপৰত নিৰ্ভৰ কৰিছে আদালততো 15 জুনলৈকেতো বন্ধ কৰি থৈছে চিনেমাখন তো আমি চেষ্টা কৰি চাম আমি নিম্ন আদালতৰ ৰাইটটো আমি বহুত মানি লৈছোঁ আৰু আদালতৰ আপোনাৰ সবতকৈ ডাঙৰ আমাৰ মানে গণতন্ত্ৰত তেওঁলোকে ন্যায়পালিকাৰ ওপৰত থাকে তেওঁলোকৰ কথা কোৱাৰ মোৰ অধিকাৰ নাই বিষয়টো কিহৰ কাৰণে বিষয়টো অকণমান তেওঁলোকে এইটো ভালকৈ ক'ব পাৰে আমি এইটো আমাৰ এডভোকেট তেওঁলোকে ষ্টাডি কৰি আছে এইটো গোটেইখিনি তেওঁলোকে টিমটোৱে চাই আছে আজি মই একো ক'ব নোৱাৰিম তাৰমানে যিটো কেছ লৈছে তাত ধৰ্মীয় কিবা অনুভূতিত আঘাত নাই নাই তেনেকুৱা ধৰণৰ বুলি মই ভাবোঁ মই তেনেকুৱা ধৰণৰটো মই গম নাপাওঁ তেনেকুৱা একো তেনেকুৱা ধৰণৰ নাপাওঁ গম গতিকে মানে তেওঁলোকে মই ইমান লিগেল এক্সপাৰ্টো নহয় মই লিগেল একো নাজানো আইনৰ কথা নাজানো সামান্যভাৱে মই অকণমান ইনভেষ্ট কৰি পেলাই চিনেমাখন উলিয়াই দিয়াৰ কাৰণে মই চেষ্টা কৰিছোঁ অসমীয়া চিনেমাখনত যেতিয়া ভাল এটা পৰিৱেশ আহে তেতিয়া বেলেগে আগবাঢ়ি আহিব আৰু চিনেমা ভাল ভাল বনিব আমাৰ ইয়াত প্ৰতিভা আছে চবতকৈ ডাঙৰ কথা প্ৰতিভাটো উলিয়াই আনিব পৰাটো ডাঙৰ কথা এইটো অনলাইন বুকিং কৰা বুলি প্ৰডিউচাৰে মোক চৰি ডিষ্ট্ৰিবিউটৰে জনাইছিল আৰু তেওঁলোকে পইচা ঘূৰাই পাব আকৌ নাই আকৌ বুক কৰিব যেতিয়া ভালকৈ খুলি দিব আকৌ বুক কৰিব মই মানে এতিয়াই এটাই অনুৰোধ কৰিম আপোনালোকৰ মাধ্যমেদি যিখিনি দৰ্শকে অধিক আগ্ৰহেৰে চিনেমাখন উপভোগ কৰিম বুলি ভাবিছোঁ তেওঁলোকে অকণমান অপেক্ষা কৰক আৰু উপায় নাই কেতিয়াবা কেতিয়াবা কিছুমান অসুবিধা আহি পৰে সেই অনলাইন বুকিঙতে আকৌ চাব পৰা সুবিধা আৰু ছবিখনৰ প্ৰিমিয়াৰ পিছত বৃহস্পতিবাৰে কি কৈছিল ৰবি শর্মাই শুনো আহক কাৰণ যিটো লিগেল যিটো বাধা আমাৰ মাজলৈ আহিছে সেইটো মানে বেছলেছ কথাটো তাত কোনো বেছ নাই কাৰণ আপোনালোকে নিজেই ভাবক যে যদি এখন চামন মানে বা হেৰি জাৰি হয় তাত অন্তত আমাৰ প্ৰডিউচাৰক শৈলেন শৰ্মাক অন্তত এটা পাৰ্টি কৰিব লাগিছিলে যিয়ে ছবি লগাব বা এৰুৱাব পাৰে চেঞ্চৰ বোৰ্ডত এটা পাৰ্টি কৰিব লাগিছিলে সেইটো তেওঁলোকে নকৰিলে তৃতীয় কথা চাওক মানুহে সদায় মীমাংসালৈ যায় যদি এনেকুৱা কথা থাকিলেহে তেওঁলোকে তথ্য দি যি কাগজ পাতি আছে ডকুমেণ্টছ আছে সেইবিলাক ডকুমেণ্টছ তেওঁলোকে কোৰ্টত দি এৰেষ্ট ৱাৰেণ্ট উলিয়াব লাগিছিলে শৈলেন শৰ্মাৰ এগেইনষ্টত আমাক এৰেষ্ট কৰাব লাগিছিলে সেইটো নকৰি তেওঁলোকে এখন অৰ্ডাৰ উলিয়াইছে তাকো আমাৰ প্ৰিমিয়াৰৰ দুঘণ্টা আগত 3টা বজাত তেওঁলোকে এখন কাগজ পঠিয়াইছে 5টা বজাত আমাৰ শ্ব' গতিকে মই ভাবোঁ যে তেওঁলোকে অন্তত আমাৰ লগততো কথা পাতিব লাগিছিলে মোৰ যদি কাৰোবাৰ এগেইনষ্টত অভিযোগ থাকে মই অন্তত তেওঁলোকৰ লগত কথা পাতিম পাতি তেওঁলোকৰ লগত মই কিবা এটা মীমাংসা কৰোঁ তাৰপিছত যদি নহয় তেতিয়া কোৰ্ট কাছাৰী যাম কথাই নাই পতা পাৰ্টিয়ে কৰা নাই কোনো ধৰণৰ কমিউনিকেশ্যন নাই
আৰু ফলে ছবিখনৰ প্ৰিমিয়াৰ চাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল জুবিন গাৰ্গে আমি আগবঢ়াইছো জুবিন গাৰ্গৰ ভাষ্য কমপ্লিটলি এণ্টাৰটেইনিং মুভি আৰু সবাই আহি এনজয় কৰিব চাব আৰু সমগ্ৰ অসমবাসীক অনুৰোধ জনাইছোঁ যাতে সকলোৱে আহে আৰু মোৰ ফেন ক্লাবৰ যিমান ল'ৰা ছোৱালী আছে সকলোকে অনুৰোধ জনাইছোঁ যাতে চিনেমাখন প্ৰমোট কৰে চাবলৈ চাই আৰু গম নাপালোঁ কেতিয়া যে দুঘণ্টা অলমষ্ট দুঘণ্টাই কেনেকৈ পাৰ হৈ গ'ল গম নাপালোঁ চ' সেইটো এটা প্লাছ পইণ্ট চিনেমাখনৰ আৰু ৰবি খুব মেচিয়ৰ্ড লাগিছে বঢ়িয়া লাগিছে আৰু ই বহুত কষ্ট কৰিছে কেইবাবছৰে এই চিনেমাখনৰ লগত চ' মোৰ আনটো শুভকামনা থাকিল ৰঘুপতি চাওক নতুন ভাল কেমেৰা খুব ভাল হৈছে লাইট ভাল হৈছে আৰু একশ্যন ধুনীয়া কৰিছে অভিয়াছলি ৰবি একশ্যন ভাল কৰিবই আৰু ফাৰ্ষ্ট হাফটোৰ বৰ ধুনীয়া ইমোশ্যনেল এটা বস্তু দিছে ছেকেণ্ড হাফটোত একশ্যন বেছি আছে চ' ইটছ এ ক্ৰাইম একশ্যন মুভি বুলি ক'ব পাৰি চ' চাই ভাল পাব আৰু নতুনত্ব আছে যথেষ্ট আছে চালে গম পাব আৰু সেয়া আছিল কালি প্ৰিমিয়াৰ চোৱাৰ পিছত ছবিখনত যি মূল গীত আছিল তুমি আৰু মই তাত কণ্ঠদান কৰা জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ সেই প্ৰতিক্ৰিয়া আৰু সেই গীতে যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছিল আৰু বৰ্তমান মুক্তিৰ অপেক্ষাত বৰ্তমান বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে এইখন ছবি শ্ৰী ৰঘুপতি এই সন্দৰ্ভত আমি কথা পাতিম অধিক তথ্য আমি লাভ কৰিম আমাৰ জ্যেষ্ঠ সাংবাদিক অসীম বৰাৰ পৰা অসীম ইতিমধ্যে এই ছবিখনৰ মুক্তিৰ ক্ষেত্ৰত যথেষ্ট বাধা আহি পৰা পৰিলক্ষিত হৈছে এতিয়া সমগ্ৰ যি ডেট বা কেতিয়ালৈ মুক্তি পাব সেয়া আদালতৰ ন্যায় ৰায়ৰ ওপৰত অপেক্ষা কৰি আছে সকলোৱে হয় আচলতে আজি খুব দুৰ্ভাগ্যজনক কথা যিকোনো সময়ত অসমৰ চলচ্চিত্ৰ এটা সুদিন আহিছে বুলি বহুতে ক'ব খুজিছিল বা তেনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছিল সেইখন সময়তেই নতুনকৈ আহিছিল যে ৰবি শৰ্মা এজন জনপ্ৰিয় অভিনেতা তেওঁৰ এখন নতুন ছবি শ্ৰী ৰঘুপতি কিন্তু দেখা গ'ল যে ন্যায়ালয়ৰ মজিয়াত সেই ছবিখনৰ মুক্তিৰ ক্ষেত্ৰত জটিলতাৰ সৃষ্টি হৈছে ইয়াৰ মনতেই হৈছে দুজন প্ৰযোজকক লৈ সংঘাতৰ সৃষ্টি হৈছে ইতিমধ্যে এইটো বস্তুটো যদিও ন্যায়ালয়ৰ মাজতে আছে কিন্তু দেখা গৈছে যে দুজন প্ৰযোজক চিনেমাখনৰ লগত জড়িত হৈছিল প্ৰথমজন যিজন প্ৰযোজক সেই প্ৰযোজকজনে ছবিখন নিৰ্মাণৰ ক্ষেত্ৰত কিছু ধন ব্যয় কৰিছিল বা ইনভেষ্ট কৰিছিল কিন্তু পৰৱৰ্তী পৰ্যায়ত তেওঁ কিবা এটা গোচৰত অভিযুক্ত হ'ল হোৱাৰ কাৰণে ৰবি শৰ্মাৰ তেওঁৰ টীমটো তেওঁৰ পৰা আঁতৰি আহি বেলেগ এজন প্ৰযোজকক লৈ চিনেমাখনৰ শ্বুটিং আৰম্ভ কৰিলে বা সেই নতুন প্ৰযোজকজনে ছবিখনত ইনভেষ্ট কৰিলে কৰাৰ ফলত তেওঁৰ নেতৃত্বতেই তেওঁৰ প্ৰযোজনাতে ছবিখন আজি ৰিলিজ হোৱাৰ পৰ্যায়লৈ আহিল কিন্তু ৰিলিজ হোৱাৰ আগ মুহূৰ্তত প্ৰথমৰ যিজন প্ৰযোজক আছিল কিন্তু অসীম এটা বস্তু আহি পৰে এটা কথা আহি পৰে যে ইমান দিনলৈ অপেক্ষা কিয় কৰিব লগা হ'ল এই বস্তুটো মীমাংসাৰ জৰিয়তে হয়তো আলোচনাৰ মাধ্যমেৰে এয়া মীমাংসা কৰিব পৰা গ'লহেঁতেন নিশ্চয় এইটো কৰিব পৰা গ'লহেঁতেন বা ৰবি শৰ্মাই সেই কথাটো আইনৰ কথাখিনি তেওঁ জানিব লাগিছিল বা এখন ছবিৰ লগত যিহেতু এজন প্ৰযোজকে জড়িত কৰিছিল কিন্তু কিমান টকা ইনভেষ্ট কৰিলে বা কি চুক্তিখন কেনেকুৱা আছিল সেয়া হয়তো আমি গম পোৱা নাই কিন্তু সেই চুক্তি হয়তো ভাইলেট কৰিলে ৰবি শৰ্মাই যি কাৰণে ন্যায়ালয়ে আজি হস্তক্ষেপ কৰিবলৈ বাধ্য হ'ল নহ'লে কালি হয়তো ৰিলিজ কৰিবলৈ দিলেহেঁতেন আজি কিন্তু সেই চুক্তিখন তেওঁ উলংঘা কৰিলে কাৰণ সেই চুক্তিখন থকাৰ পিছতো তেওঁ বেলেগ এজন প্ৰযোজকৰ লগত চুক্তি কৰি তেওঁ ছবিখনৰ নিৰ্মাণ আৰম্ভ কৰিলে আজি গ'ল কিন্তু প্ৰথম প্ৰযোজকে এইটো গম পোৱা নাছিল যে এইখন ৰিলিজ হ'ব বা আজি ৰিলিজ হোৱাৰ কথা আছিল যেতিয়া গম পালে যে ৰিলিজ হ'ব গতিকে তেওঁ নিশ্চয় আগবাঢ়ি আহিল ইয়াৰ প্ৰতিবাদ কৰিলে ন্যায়ালয় মজিয়া পালে আৰু ন্যায়ালয়ে হয়তো কিছু এভিডেন্স পাইছে সেই চুক্তি পাইছে যি চুক্তি উলংঘা কৰাৰ তথ্য নিশ্চয় পাইছে যি কাৰণে তেওঁলোকে ষ্টে অৰ্ডাৰ দিব লগা হৈছে গতিকে পৰৱৰ্তী পৰ্যায়ত এতিয়া নতুন প্ৰযোজক যিজন প্ৰযোজকে চিনেমাখন নিৰ্মাণ সম্পূৰ্ণ কৰিলে সেই প্ৰযোজকজনে আজি আকৌ উচ্চ ন্যায়ালয়ত গ'ল উচ্চ ন্যায়ালয়ত এতিয়া উচ্চ ন্যায়ালয়ে আকৌ শুনানি গ্ৰহণ কৰিলে শুনানি লৈ তেওঁলোকে অহা সোমবাৰলৈ নেক্সট শুনানি ল'ব সেই শুনানিত তেওঁলোকে কি লয় যদি তেওঁলোকে ভাবে যে চিনেমাখন ৰিলিজ কৰিব পাৰি বা দুইজন প্ৰযোজকৰ মাজত যদি কিবা বুজাবুজিত উপনীত হয় তেনেহ'লে হয়তো অহা সোমবাৰে শুনানিতো ছবিখন ৰিলিজৰ সম্ভাৱনা আছে নহ'লে যদি সেই সংঘাত বৃদ্ধি পায় বা আগৰ প্ৰযোজকজনে যদি কোৰ্টত তেওঁ সবল স্থিতি দেখাব পাৰে তেনেহ'লেতো সেই ছবিখনৰ ৰিলিজটো আৰু দীঘলীয়া হৈ যাব পাৰে বা অনিৰ্দিষ্ট কাল হ'ব পাৰে কেতিয়া ৰিলিজ হ'ব সেইটো হয়তো চৰম অনিশ্চয়তাৰ মাজত সোমাই পৰিব দীৰ্ঘদিনৰ অপেক্ষাৰ অন্তত এখন ৰবি শৰ্মাৰ ছবি সকলোৱে আশা কৰি আছিলে এই ছবিখনৰ বাবে যিহেতু বৰ্তমান বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে গতিকে এই বিতৰ্কই ছবিখনৰ মুক্তিৰ ক্ষেত্ৰত বা জনপ্ৰিয়তাৰ ক্ষেত্ৰত কেনেধৰণৰ প্ৰভাৱ পেলাব বুলি ভাবিব পাৰি অসীম হয় ছবিখনে বহু সময় বিতৰ্কৰে ছবিত প্ৰচাৰত সহায় কৰে ছবিৰ দৰ্শক অহাত সহায় কৰে কিন্তু এই যদি বিতৰ্কটো দীঘলীয়া হয় বা ন্যায়ালয়ৰ মজিয়াত বেছি দিনলৈ সোমাই যায় তেনেহ'লেতো ছবিখনৰ প্ৰতি মানুহৰ মোহভংগ ঘটিব পাৰে কাৰণ খুব খৰধৰকে এই মুহূৰ্ততে যদি ৰিলিজ দি দিয়ে বা দুই চাৰিদিনৰ পিছত যদি ৰিলিজ হৈ যায় তেনেহ'লেতো দৰ্শকৰ সেই আগ্ৰহটো থাকিব কিন্তু যদি অনিৰ্দিষ্ট কাললৈ দুই তিনি মাহ বোলে কোৰ্টত হিয়াৰিং চলি আছে ছবিখনক লৈ কোনো ধৰণৰ ডিচিশ্যন কোৰ্টৰ পৰা নাহে তেনেহ'লে এইটো মানুহৰ ইণ্টাৰেষ্ট হেৰাই যাব আৰু গোটেই হেৰিটোত
কলাকুশলীসকল বা প্ৰযোজক পৰিচালকসকল হতাশ হোৱাৰ বাবে আন একো নাথাকিব। নিশ্চয়কৈ ধন্যবাদ জনাইছো আপোনালৈ। নিশ্চয়কৈ আমি আশা কৰিছো যে দুই প্ৰযোজকৰ মাজৰ যি সংঘাত ইয়াৰ অতি শীঘ্ৰে যাতে মীমাংসালৈ আহক। সোমবাৰৰ দিনটোত উচ্চ ন্যায়ালয়ৰ যিহেতু দ্বাৰস্থ হৈছে বৰ্তমানৰ প্ৰযোজক শৈলেন শৰ্মা, গতিকে সোমবাৰৰ দিনটোলৈ অপেক্ষা কৰিব লাগিব। যিহেতু আজি মুক্তিৰ অপেক্ষা থকা শ্ৰী ৰঘুপতি আজি মুক্তি নহয়, যিহেতু নিম্ন আদালতে 15 জুনলৈ সময়সীমা দিছিল আৰু ইয়াৰ পিছতেই বৰ্তমান উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে বৰ্তমানৰ প্ৰযোজক শৈলেন শৰ্মা। আমি আশা কৰিছোঁ যে যি সংঘাত আছে সেয়া অতি শীঘ্ৰেই মীমাংসালৈ আহক আৰু অসমবাসী ৰাইজে এই ছবিখন উপভোগ কৰিবলৈ অতি শীঘ্ৰেই বাট চাই আছে, গতিকে সেই সংঘাত যাতে অতি শীঘ্ৰেই নিৰ্মূল হয়।